নমস্কাৰ মই পাllav kalita আমাৰ এডুকেশ্যন চেনেল ইউনিক সায়েন্স টিউটৰিয়েল তোমালোকক সকলোকে স্বাগত জনাইছো আজি মই সেকেন্ড ফাৰ্ষ্ট ইয়াৰ ষ্ট্ৰাকচাৰ এটম পাঠটো আলোচনা কৰিম এই পাঠটো তোমালোকৰ সিলেবাসৰ ইউনিট 2 হয় 480 BC one of the Indian philosopher Maharishi Kanand one Greek philosopher তেওঁলোকে কৈছিল যে মেটাৰ বিলাক যদি আমি ডিভি ভাঙি গৈ থাকো বা ডিভিজন গৈ থাকো এটা সময় এনেকুৱা ষ্টেট ৰেষ্ট হৈ গৈ যেটো ষ্টেটত মেটাৰ কি নহয় ডিভিজন নহয় it's called atom the name atom come from the Greek word atomio this atomio means uncuttable or non divisible 1808 John Dalton gave a experimental observation the existence of atoms. According to Dalton's atomic theory, so Dalton the theory actually he theory to Dalton atomic theory বুলি কোৱা হয়. So according to Dalton atomic theory, all matters are composed of extremely small particles. This extremely small particles is called atoms. End of the 19th century and beginning of the 20th century, বিভিন্নজন সাইন্টিস্টে স্টাডি কৰি আছিল স্টাডি কৰি তেওঁলোকে দেখিলে যে এটমতকৈ সৰু কিছুমান পাৰ্টিকলছ আছে আৰু সেই এটমতকৈ সৰু সেই পাৰ্টিকলছ বিলাকক তোমাৰ ফান্ডামেন্টাল পাৰ্টিকলছ বুলি কোৱা হয় আৰু সেই ফান্ডামেন্টাল পাৰ্টিকলছ বিলাক আছে ইলেক্ট্ৰন protons and neutrons and this electron protons and neutrons also called subatomic particles so today we are discussing about discovery of electrons so discovery of electronৰ কথা যদি আমি প্ৰথম কওঁ so প্ৰথম তেতিয়া মাইকেল ফ্যাৰাডেৰ কথা মনত আহে so মাইকেল ফ্যাৰাডে 1830 চনত matters আৰু ইলেক্ট্ৰিচিটিৰ মাজত এটা ৰিলেশনশিপ আগবঢ়াইছিল আৰু সেই ৰিলেশনশিপটো সহায় লৈ উইলিয়াম ক্ৰক্সে এটা টিউব ডিজাইন কৰিছিল যে টিউবটো কোৱা হৈছে ডিছাৰ্চ টিউব বা ক্ৰক্স টিউব বুলি কোৱা হয় সো ইয়াত আমি এটা ইলেক্ট্ৰিক্যাল ডিছাৰ্চ টিউব আমি ড্ৰ কৰিছো দিস ইজ cathode this is anode like আছে anode this anode is perforated হৈ আছে anode to কি আছে this is anode this is cathode this is cathode this is anode this is perforated anode now যেতিয়া ইয়াত কি আছে গ্যাস আছে আৰু গ্যাসটো ৰখা হৈছে at very low pressure so gas at 10 to the power -4 atmosphere pressure so gas কি আছে 10 to the power -4 atmosphere pressure আছে this cathode is connected to negative terminal anode is connected to positive terminal so যেতিয়া আমি হাই ভোল্টেজ যেতিয়া এপ্লাই কৰিছো so হাই ভোল্টেজ এপ্লাই কৰাৰ লগে লগে আমি ক্যাথোডৰ পৰা কিছুমান ইনভিজিবল ৰে জেনাৰেট হৈছে আৰু সেই জেনাৰেট হোৱা ইনভিজিবল ৰেটো তোমাৰ পাৰফৰেটেড এনোডৰ মাজেদি পাৰ হৈ তোমাৰ কি হৈছেগে এনোডৰ পিছফালে থকা গ্লাস ওয়ালখনত কি কৰিছে খুনা মাৰিছে আৰু সেই গ্লাস ওয়ালখন আমি ফসফৰেসেন্ট মেটেৰিয়েল such as zinc sulfide material like is কোটেড কৰি ৰখা হৈছে আৰু এই কোটেড কৰি ৰখাৰ কাৰণে যেটো পজিশনত গৈ খুনা মাৰিছে গৈ বা স্ট্ৰাইক কৰিছে এই পজিশনত কি হৈছে স্পাৰ্ক হৈছে ফ্লাশ হৈছে গ্লো হৈছে এই যে this ray this indivisible ray যেটো আমাৰ invisible ray আছে is called cathode ray this invisible ray কি বুলি কোৱা হৈছে cathode ray বুলি কোৱা হৈছে আৰু এই যে cathode ray একেনে ইয়ালৈকে জাস্ট এই cathode ray যে অৰিজিনেট হৈছে হেতু জাস্ট ক্ৰক্সে তালৈকে ডেসক্ৰিপচন দিলে কিন্তু জে থমসনে ইন 1897 ত তেওঁ এই cathode ray ডিফাৰেন্ট প্ৰপাৰ্টিজৰ বিষয়ে এক্সপ্লেনেশন কৰিছিলে ষ্টাডিজ কৰিছিলে সেই কাৰণে ডিসকভাৰী অফ ইলেক্ট্ৰনছৰ মেইন ক্ৰেডিট ইজ গোজ টু দা জে থমসন ফাৰ্স্ট প্ৰপাৰ্টিজ যদি আমি চাওঁ so cathode rays travels in straight line so cathode rays is originate from the cathode আৰু যদি cathode পৰা anodৰ ফালে কি আছে ফ্লো হৈ আছে তেতিয়া আমি এই cathode ray যেটো ডাইৰেকশন অফ ফ্লো হৈ আছে তাত যদি আমি এটা যদি অবজেক্ট ৰাখি দিয়া হয় তেতিয়া কি হয় অবজেক্টটোৰ বিহাইণ্ডত শ্যাডো দেখা যাব আৰু তাৰ পৰা আমি গম পালো যে cathode ray travels in straight line again cathode rays made up of material particles আমি তাৰ পিছত কলো cathode ray made up of material particles so ইয়াত যদি আমি এটা যদি হুইল ৰখা হয় সো হুইল যদি ৰখা হয় তেতিয়া কি হ'ব হুইলটো cathode ray স্ট্ৰাইক কৰিব হুইলটো কি হ'ব মুভিং কৰি থাকিব ৰটেট কৰি থাকিব তাপা আমি গম পাম
cathode ray made up of material particles. So again, যেতিয়া জেজে থমসনে ইয়াত তোমাৰ যেতিয়া এখন এক্সটাৰ্নেল ইলেক্ট্ৰিক ফিল্ড এপ্লাই কৰিলে, দিস ইজ দা ৰিসাৰ্চ টিউব, যেতিয়া এক্সটাৰ্নেল ইলেক্ট্ৰিক ফিল্ড এপ্লাই কৰিলে তেতিয়া দেখি গৈছে যে ইট ইজ দ্য ক্যাথড ৰে. সো ক্যাথড ৰে ডিফ্লেক্টেড হৈছিল, সো ডিফ্লেক্টেড টুৱাৰ্ডছ দ্য পজিটিভ চাৰ্জ প্লেটস. যদি ক্যাথড ৰেটো ডিফ্লেক্টেড পজিটিভ চাৰ্জ প্লেট হয় তেনেহলে ক্যাথড ৰেটো যিবোৰ পাৰ্টিকলছ দ্বাৰা গঠিত হৈ আছে এই পাৰ্টিকলছ বিলাক কি হয় নিগেটিভ চাৰ্জ পাৰ্টিকল হয়. আৰু সেই পাৰ্টিকলছ বিলাকক তেওঁ নামটো কি দিলে, সেই পাৰ্টিকলছ বিলাকক তেওঁ কি বুলি ক'লে ইলেক্ট্ৰনছ বুলি ক'লে. ঠিক এইদৰে আমি তাতে এখন মেগনেটিক ফিল্ড যদি এপ্লাই কৰোঁ, এই মেগনেটিক ফিল্ডৰ ডাইৰেকশ্যনৰ পৰা আমি গম পালো যে ক্যাথড ৰে অলসো কনসিষ্ট অফ এ নিগেটিভ চাৰ্জ পাৰ্টিকলছ. আৰু সেই নিগেটিভ চাৰ্জ পাৰ্টিকল কি বুলি ক'লে ইলেক্ট্ৰনছ বুলি ক'লে. The value of E by M, the surge to mass ratio of electron was determined by in J. Thomson. Our term surge to mass ratio to paisile 1.76 into 10 to the power 11 coulomb per kg. J. Thomson ki koile a electron bilak different material lole. বা ইয়াত যে গ্যাস আছে ডিফারেন্ট গ্যাস রাখিলে. সো কিন্তু the different যেতিয়া মেটেৰিয়েল ললে ডিফারেন্ট গ্যাস ললে তা ডিফারেন্ট এক্সপেৰিমেন্ট কৰি গল. কিন্তু তে প্ৰত্যেকটো এক্সপেৰিমেন্ট কৰোতে এই E by M ভ্যালুটো কি পালে ৰিমেইনছ কনস্ট্যান্ট পালে. দ্যাটস প্ৰত্যেকটো মেটেৰিয়েলৰ বাবে প্ৰত্যেকটো গ্যাসৰ কাৰণে E by M ৰ ভ্যালুটো কি পালে কনস্ট্যান্ট পালে. যদি E by M ৰ ভ্যালুটো সকলোবিলাক গ্যাসৰ কাৰণে কনস্ট্যান্ট হয় সো তেনেহলে the characteristic of cathode rays do not depend upon the nature of electrons and nature of the gas. So that means ইয়াৰ পৰা আমি গম পালো যে এই cathode ray characteristic to nature of the gas আৰু nature of the electrons depend নকৰে. The ratio of surge to mass is same for all gases is in the tube. So M মানে M is the mass of the electrons in kg, E is equal to magnitude of surge on electrons in coulomb. কিন্তু in 1897 ত J. Thomson অকল E by M ৰ ভ্যালুটোৱে দিলে, কিন্তু ইয়াত সেপাৰেটলি মাস অফ দা ইলেক্ট্ৰন বা চাৰ্জ অফ দা ইলেক্ট্ৰনৰ ভ্যালুটো তেওঁ ডিটাৰমাইন কৰিব পৰা নাছিল. কিন্তু in 1909 ত R.A. মিলিকানে চাৰ্জ অন ইলেক্ট্ৰনছ কি কৰিছিলে ফাউণ্ড কৰিছিলে. From his experiment, he found that surge of the electron is the surge of the electron ki pale teo 1.6022 into 10 to the power minus 19 coulomb. Kintu আমি যেটো এক্সপেৰিমেন্ট পাইছো এক্সপেৰিমেন্টৰ আমি পৰা আমি গম পালো যে চাৰ্জ যেটো আমি ক্যাথড ৰে যেটো পাৰ্টিকলছ আছে সেই পাৰ্টিকলছ বিলাক নিগেটিভ চাৰ্জ পাৰ্টিকলছ. দ্যাট মিন্স এই নিগেটিভ চাৰ্জ পাৰ্টিকলক কি ইলেক্ট্ৰন বুলি কোৱা হয়. যদি ইলেক্ট্ৰনৰ চাৰ্জটো নিগেটিভ হয় তেনেহলে আমি ইয়াত কি লিখিব পাৰো যে চাৰ্জ অফ দা ইলেক্ট্ৰন ইজ ওকে হ'ব মাইনাছ 1.6022 10 minus 19 কুলম. ইয়াত এই চাৰ্জটো এই চাৰ্জটোকে কি বুলি কোৱা হয় 1 ইউনিট negative surge বুলি কোৱা হয়. Is called 1 unit negative surge. So with the help of surge of the electrons, this is the surge of the electron, with the help of surge of electron and ratio of E by M we can determine the mass of the electron. So আমি ইয়াৰ পৰা আমি কি কৰিব পাৰো mass of the electron determine কৰিব পাৰিম. So আমি যেটো ভ্যালু পালো সেই ভ্যালুটো হৈছে 9.1094 into 10 to the power minus 31 kg. This is the mass of electron. Hydrogen atom is the smallest particle. In the year value to at a hydrogen atom of value go 1837 times ki hoy lesser. Jodi at a electron or mass the hydrogen atom of mass ke jodi 1837 times jodi less hoy kom hoy tena hole electron of mass to practically negligible বুলি ধৰা হয়. যদি আমি ইলেক্ট্ৰন যদি আমি ডেফিনেশন to কম, electron may be defined as a subatomic particles. Electrons are the subatomic particles which carries 1 unit negative charge. There 1 unit negative charge ase. So generally in coulomb so the charge is 1.6022 into 10 to the power 19 coulomb and has a mass, mass is 9.1 into 10 to the minus 31 kg equal to 1/137 of that of hydrogen atom. So আৰু কি কলে ইলেক্ট্ৰনৰ মাসটো কাৰ সমান বুলি কৈছে 1/1837 of that of a hydrogen. এটা হাইড্ৰোজেন এটম 1/1837 ৰ লগত সমান বুলি কৈছে. So
সো আমাৰ চেণ্টাৰটো চাই থকাৰ কাৰণে তোমালোকলৈ অশেষ ধন্যবাদ থাকিল আমাৰ চেণ্টাৰটো ছাবস্ক্ৰাইব কৰিবা শ্বেয়াৰ কৰিবা যাতে আমাৰ এই ফ্ৰী এডুকেশ্যন অসমৰ সকলো ছাত্ৰ ছাত্ৰীয়ে পায় ধন্যবাদ